আজি ৰাতিপুৱা উঠি মই এঙামুৰি ললো, সদায় নলওঁ, আজি ললো। সোঁফালৰ পৰা এই দুটা অৰিঅ' আৰু শিৰ মোৰ চেনেহৰ অপেক্ষাৰে নেজ লৰাই আছে। আপোনাৰ ঘৰত যদি পেট আছে আৰু আপোনাৰ গাত যদি স্ক্ৰেটছ নাই, কি হে পেট লভাৰ? অৰিঅ' চেনেহৰ খোৰাক পূৰণ হ'ল, সি মোৰ কম্বলৰ ওপৰত উঠিলেগৈ। কিন্তু আমাৰ এই পোৱালিটোক গোটেই দিনটো চেনেহ দিলেও হেঁপাহ নপলাই। আগফালে আহি দেখিলো মায়ে চৰাই এটা ৰেস্কিউ কৰিলে, গছৰ পৰা পৰি আঘাত পালে হবলা। ঠোঁটৰ পিয়াহ অলপ আঁতৰাবলৈ হাততে আচলো পানী খোৱালো চৰাইটো। এয়া মায়ে ব্যৱস্থা কৰিছে, যেতিয়ালৈকে ই উৰিব নোৱাৰে তেতিয়ালৈকে এইটো এটাৰ শ্বেল্টাৰ। তাৰ পৰিয়াল পিছে ওচৰতে উৰি ফুৰিছে, এতিয়া আৰু চিন্তা নাই। মায়ে কৈছিলে ঘৰ আহিলে ফুলপুলি অলপ লৈ আহিবি। মই অকৰা মুংলুঙে ফুলৰ পুলি ঠাইত সঁচাকৈ ফুল লৈ আহিলো। খোৱাতে ফুল আই এম বাৰিষাৰ সময়ৰ আৰম্ভণিতে আমাৰ চোতালখন দলি চাপাৰে এই ফুল গছজোপাই। মায়ে সৰু সুৰা খেতি কৰি থাকে, এইবাৰ আটলাচ লাগিছে। ইমান খাই ভাল নাপাওঁ, কিন্তু ঘৰৰ ফল যেতিয়া অৱহেলানো কিয় কৰোঁ। অমিতাৰ পাতবোৰ এনেকৈ ছিঙি বৰ ভাল লাগে। কাষতে দেখিলো জলকীয়া বিলাহী আৰু মোৰ প্ৰিয় কল। কোকা কোলা বাচন ধুবলৈ কোনে কোনে ব্যৱহাৰ কৰে বাৰু? যিমান পাৰে চুগাৰ কমকৈ খাব দেই। ব্ৰাহ্মী শাকৰ দৰৱটো মনত আছেনে? আজি ছমাহৰ পৰা একেই গতিত আছে। হাতত ললো যেতিয়া এঘোট মাৰিয়ে যাওঁ, নেক্সট ছমাহলৈ হৈ যায়।